যিবোৰ মানুহে অনৰ্থক সন্দেহ কৰি বৰ বৰ কথা কৈছিল সিহঁতকো মই দেখুৱাই দিম। এই মলয়া চৌধুৰী কোন? তেওঁলোকে যদি মোৰ ছোৱালীজনীক বোৱাৰী হিচাপে মানি ল'ব পৰা নাই তেনেহ'লে নালাগে, মই সিহঁতৰ ডিভৰ্চৰ ব্যৱস্থা কৰি দিম। মোক মাত্ৰ মোৰ ছোৱালীজনীক লাগে। ভগৱানে তোমাক এটা ইমান ধুনীয়া সুযোগ হাতলৈ আনি দিছে, তাৰ সদব্যৱহাৰ নকৰিলে কেনেকৈ হ'ব? তুমি কি কৈছা? মই ঠিক ধৰিব পৰা নাই। ইউ টু ব্ৰিলিয়েণ্ট এণ্ড ইণ্টেলিজেণ্ট। তোমাক আৰু মই বেলেগকৈ বুজাব লাগে নেকি? অলপ বুজি পাইছোঁ। তই মোক আৰু একো বুজাবলৈ চেষ্টা নকৰিবি। তাই আমাৰ অপকাৰ কৰিব খুজিছেতো। ময়ো চাওঁ তাই কেনেকৈ আমাৰ অপকাৰ কৰে। তই আজি অফিচলৈ কিয় নগ'লি? কিয় নগ'লি অফিচলৈ? যাবলৈ মন নগ'ল। এইবোৰ ভাল কথা হৈছে জানো? সমস্যা যিমানেই নহওক কিয় অফিচৰ কামবোৰতো চলিবই লাগিব না। দেউতা অফিচলৈ গৈছে নহয় আৰু তহঁত বৰষুণ আছোঁ। মই তোৰ কথা কৈছোঁ। মই এতিয়া অফিচ যাব পৰা অৱস্থাত একেবাৰে নাই। এইবোৰ কথাই মামীহঁতে বুজি পাব লাগিছিল। কোনবোৰ কথা? যে এটা কথাৰ লগত আন এটা কথা জড়িত হৈ থাকে, তাকে ক'লে আকৌ মুখে ভুল বুজে। বাৰু বাদ দে, মই এফালে আহিছিলোঁ। চ' ভাবিলোঁ মানুহবোৰেনো কি কৰি আছে, এবাৰ সোমাই যাওঁ, সেয়েহে আহিলোঁ। আৰু এটা কথা মেট্ৰিক, অফিচৰ অৱস্থা দিনে দিনে বেয়া হৈ আহিছে। কিয় জানো এজনৰ পিছত আন এজন এমপ্লয়ী ৰিজাইন দি আছে, মই ধৰিব পৰা নাই। এইটো সঁচা কথা যে এজন এমপ্লয়ী গ'লে আন এজন এমপ্লয়ী আহিব, কিন্তু এক্সপিৰিয়েঞ্চ থকাবোৰ ওলাই গ'লে অলপ অসুবিধা হয়। কথাবোৰ মই ভাবি চাইহে তোক কৈছোঁ। এতিয়া তই যি ভাব সেইটো তোৰ কথা। পাৰিলে অফিচ এভইড নকৰিবি। ঠিক আছে বাৰু, মই কাইলৈৰ পৰা অফিচ যাম। গুড, মই এতিয়া আহোঁ। তই টেনশ্যন নল'বি, সব ঠিক হৈ যাব। ঠিক আছে। মামী, মই যাওঁ। যা। মই যদি মা দেউতাৰ আগত মোৰ ভুল স্বীকাৰ কৰোঁ, মোৰ বিশ্বাস আছে যে মা দেউতাই মোক ক্ষমা কৰি দিব। কিন্তু দেউতাই জানো মোক ইমান সহজে ক্ষমা কৰি দিব? নাই, দেউতাই মোক কেতিয়াও ক্ষমা নকৰে। প্ৰথমে মই মাৰ লগত কথা পাতিব লাগিব। নকৰোঁ, যদি আকৌ দেউতাই ধৰে, এই দেউতাই ধৰিলে কাটি দিম। ফোনটো কিয় নালাগে? ৰাম হ'ব আৰু দিয়ক। ৰহ, ফোনটো লগা নাই দেখোন। বৰ্তাই কথা পাতি আছে চাগে।
গৈ পাইছে জানো, ইমান সময় হ'ল নাপাবগৈ নেকি? তেতিয়াহ'লে কিয় লগা নাই ফোনটো? বৰমা, নেটৱৰ্কৰ প্ৰব্লেমো হ'ব পাৰে, আৰু এনেকৈ ফোন কৰি থকা গালি খাব আপুনি বৰ্তাৰ পৰা। তই নহ'লে সিদ্ধাৰ্থক ফোন এটা কৰচোন। এইটো প্ৰভাতৰ ফোন নেকি? ফোনটো নিনিলে নেকি তাৰমানে? নাজানো, নিনিলে চাগে বৰ্তা। আৰে মামীয়ে চাগে এওঁক চিনি পোৱা নাই নহয়? নাই পোৱা। গুৱাহাটী অফিচৰ পল্লৱ দত্ত। নমস্কাৰ। কাবেৰী, তই মেট্ৰিকক পল্লৱ আহিছে বুলি কচোন যা। তুমি বহা, মোৰ অফিচত অলপ কাম আছে, যাব লাগিব। ঠিক আছে, মামী আহিছোঁ। তুমি বহাচোন। হ'ব। কি যে হৈ থাকে নহয় এখন। ৰক্ষা দে, তোৰ এইখনৰ লগতে বহুত সময়। অলপহে আছে, পামগৈ, আহক উঠ। উঠিলে পল্লৱ, বহাব। আচলতে মই তোমাক ফোন কৰি আহিব লাগিছিল, কিন্তু ভাবিলোঁ ফোন কৰি থকাতকৈ একেবাৰে গুচিয়ে আহোঁ। একো নাই, ভালেই কৰিলে তুমি আহি। নহয় মানে তুমি ৰেষ্ট ল'ম বুলি ভাবিছিলা, মই আহি। একো নাই দিয়া, ৰেষ্ট বুলি তেনেকুৱা একো কথা নাই। আচলতে মই এনেই অফিচলৈ যোৱা নাছিলোঁ। হা, বাকী কোৱা, তুমি চাই কিবা বিশেষ প্ৰয়োজনত আহিছা? শইকীয়াৰ লগত মই গোটেই কথাখিনি আলোচনা কৰিছিলোঁৱেই, শইকীয়াই তোমাক বুজাই দিব পাৰিলেহেঁতেন, কিন্তু ছাৰে জোৰ কৰাৰ্থে মই গুচি আহিলোঁ। ভালেই কৰিলা আহি, তুমি আমাৰ ঘৰলৈ অহাটো মই এনেও বিচাৰিছিলোঁ, কিন্তু তুমি আজি এনেকুৱা এটা বেয়া দিনতহে আহিলা। মই বুজিছোঁ, কথাটো মই শুনিছোঁ, আচলতে হ'ল কি, ঘৰৰ মানুহে যদি তোমাৰ মতটো মানি ল'লে হয় তেতিয়াতো ভালেই, আৰু যদি মানি নল'লে হয় তেতিয়া তুমি তোমাৰ মিছেছক লৈ বেলেগকৈ থকাৰ কথা ভাবিব পাৰিলা হয়। হা, আরে বলা না, অল্প শুনাচোন, এতিয়া কথা পাতিলে দেরি হয়ে যাব, যি কথা আছে ফোনত পাতি লবি। আহো। আরে জানো, এখন কি যে হৈ থাকে নহয়। হৈ গ'ল, বল বল বল, এনেই দেৰি হৈছে, ৰহ উঠক। মই বুজি পাইছোঁ, চাহ খাব। হা দাদা, চাহ মোক নালাগে, পল্লৱ চাহ খোৱা। তুমি খোৱা হ'লে ভাল লাগিলহেঁতেন। একো নাই, তুমি খোৱা, মোৰ খাবলৈ মন যোৱা নাই। আচলতে মোৰ খাবলৈ কেতিয়া মন যায় কেতিয়া ভোক লাগে একো ধৰিবই নোৱাৰা হৈছোঁ। পল্লৱ, মই এটা বহুত সহজ সৰল জীৱন আশা কৰিছিলোঁ, কিন্তু এতিয়া মোৰ জীৱনটো বহুত জটিল হৈ পৰিছে, কোনটো জট ভাঙি কেনি ওলাই যাম একো ধৰিবই নোৱাৰা হৈছোঁ। তুমি যদি কথাবোৰ খোলাখুলিকৈ তেতিয়াই আলোচনা কৰিলাহেঁতেন তেতিয়াহ'লে এনেকুৱা প্ৰব্লেম আহি নপৰিল হয়। মানে? মানে তোমাৰ কথাবোৰ যদি তুমি ঘৰৰ মানুহৰ লগত নাইবা তোমাৰ মিছেছৰ ঘৰৰ মানুহৰ লগত আলোচনা কৰা হ'লে ভাল আছিল নেকি? কথাটো হয়, কিন্তু কাকনো কি ক'বা, সকলোৱে নিজেই বুজিবলগীয়াখিনি বুজি ল'লেই হৈ যায়। কিন্তু কেতিয়াবা ভাবি থকা কথাবোৰ কৈ দিয়াটো খুবেই প্ৰয়োজন। মোৰ নিজৰ জীৱনৰ পৰা
সেইটো অনুভৱ হৈছে। তুমি তোমাৰ মিছেছক এৰি থাকিব খোজা নাই, আনহাতে তোমাৰ ঘৰৰ মানুহে তুমি তেওঁৰ লগত থকাটো বিচৰা নাই, কথা সেইটোৱেই নহয় জানো? তুমি যদি তেতিয়াই কথাবোৰ খোলাকৈ ক'লা হয় তেতিয়া হয়তো তুমি কিবা এটা ডিচিশ্যন ল'ব পাৰিলা হয়। কি ডিচিশ্যন? ঘৰৰ মানুহে যদি তোমাৰ মতটো মানি ল'লে হয় তেতিয়াতো ভালেই, আৰু যদি মানি নল'লে হয় তেতিয়া তুমি তোমাৰ মিছেছক লৈ বেলেগকৈ থকাৰ কথা ভাবিব পাৰিলা হয়। হা? বেলেগকৈ থকাৰ কথা মই এইকাৰণেই কৈছোঁ কাৰণ কেতিয়াবা কেতিয়াবা আমাৰ জীৱনত কিছুমান এৰা ধৰা কৰাৰ খুবেই প্ৰয়োজন। এটা অপ্ৰীতিকৰ পৰিস্থিতি সৃষ্টি নহ'বৰ কাৰণে এই এৰা ধৰাবোৰ খুবেই দৰকাৰ। মই কি ক'ব বিচাৰিছোঁ তুমি বুজি পাইছা নহয়? বুজি পাইছোঁ। এবাৰ আৰু চিন্তা নাই, বুজিছে? ৰাস্তা একদম ফিনফিনীয়া হৈ আছে। মই তোক তেতিয়াই ক'লো বোলো অট' এখনকৈ ল, তই নুশুনিলি? একো নাই, ৰ'ব, আপুনি নালাগে নাই, আপুনি নালাগে, মই অকণমান ঠিক কৰিলোঁ। ৰ, দেখিলে? ভালকৈ বহ। পল্লৱ থকা সময়তে ঘোষ আহিছে যেতিয়া, লগ পাই যোৱাত আপত্তি ক'ত? বোলা পল্লৱ, সি এইমাত্ৰ অফিচৰ পৰা আহিছে, এতিয়াই যাব? নহয় দে, লগ পাই নগ'লে বেয়া কথা হ'ব। আহা পল্লৱ, ৰ মিষ্টাৰ ঘোষৰ কামটোত পল্লৱৰ কি কাম আছে? তোৰ দৰে বিজনেছমেন এটাক এতিয়া মই এইবিলাক কথা বুজাই থাকিলে হ'ল আৰু। পল্লৱে আজি এইবিলাক কাম লৈ ব্যস্ত হৈ আছে, সদায় কি একেটা কামকে কৰি থাকিব নেকি? আৰু মই জনাত পল্লৱৰতো আগতেও চেলুলাৰ কোম্পানীত কাম কৰাৰ অভিজ্ঞতা আছেই, নহয় জানো পল্লৱ? হা? গতিকে ঘোষৰ লগত চা চিনাকি হৈ থকাটো কি বেয়া কথা? ঠিক আছে দে পল্লৱ, দেৰি কৰিব নালাগে, আহ। কিন্তু পল্লৱ, তোমাৰ লগত ভালকৈ কথাখিনি পতাই নহ'ল নহয়। ফোনত পাতি ল'বি, ফোনত। আহ পল্লৱ। পল্লৱ যাবা? আহিছোঁ বাৰু। তেখেতক 5 মিনিট ৰবলৈ কৈ বহাই থৈ আহিছোঁ, এতিয়া গৈ লগ নাপালে বৰ বেয়া কথা হ'ব। হেলমেটটো পিন্ধি লোৱাচোন, পিন্ধা। আৰে পিন্ধা না, বোলা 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 বোলা, মোৰ বাইকখন পিছত লৈ যাম। আৰে বোলা না, অলপ শুনাচোন, এতিয়া কথা পাতিলে দেৰি হৈ যাব, যি কথা আছে ফোনত পাতি ল'বি, আহোঁ। আৰে দেউতা, আপুনি বলক পিতন, আপোনাৰ ছোৱালী মৃত্তিকে আপোনালোকৰ ঘৰৰ পৰা লৈ আহিছিল, গতিকে তাকে কওক, মোক কৈ থাকি লাভ নাই। মৃত্তিক, ছোৱালীজনী মোক লাগিব আৰু এইটোৱেই মোৰ শেষ কথা। বাইদেউ, আলহী আহিছে। কোন আলহী? আলহী? কি আলহী আলহী কৰি আছ? কোন আহিছে নক কিয়? মানে বৌৰ দেউতাক আহিছে।
সকলো ভুল আমাৰ বুলি আমি মানি লৈছো। মইতো কথাবিলাক গমেই পোৱা নাছিলো। মাক জীয়েকে সকলোৰে সন্মান ৰক্ষা কৰিবলৈ গৈ এই কামটো কৰিলে। ভাবিছিল সময় যোৱাৰ লগে লগে সকলোবোৰ ঠিক হৈ যাব, কিন্তু ভবামতে নহ'ল, ওলোটাহে হ'ল। আপুনি কি ক'ব বিচাৰিছে? পোনে পোনে চমুৱাই কওকচোন। এইবোৰ কথা বহুতবাৰ শুনিলোঁ নহয়, আৰু শুনিবলৈ ইচ্ছা নাই। মা দেউতাই যি ক'বলৈ বিচাৰিছে ক'বলৈ নিদিয়ে কিয়? এই একেখিনি কথাকে কিমান শুনিম? চিধাকৈ ক'লেই হয়। ঠিক আছে বাৰু, মই আপোনাৰ বেছি সময় নলওঁ। মূল কথাটো হ'ল, আচলতে বৰ্মাই মোক ফোন কৰিবলৈ দিছিলে। চিন্তা কৰিবলগীয়া একো হোৱা নাই। তেনেহ'লে ফোনটো ৰিচিভ কৰিব লাগে। এই ৰবা, আজি জানো স্কুটিখন কি হ'ল, মানে কেইবাবাৰো ৰাস্তাত বেয়া হৈছে, এইবোৰ ঠিক ঠাক কৰি আহোঁতে আহোঁতে এই অলপ আগতে সোমাইছোহিহে। আচল কথাটো কোৱা। এই কথা আৰম্ভ হৈছেহে, তুমি ফোন কৰিলাই দেখোন। বৰ্মাহঁতে চিন্তা কৰি আছে কাৰণেহে। খুৰীক চিন্তা কৰি থাকিবলৈ মানা কৰা, হ'ব? ঠিক আছে বাৰু, ৰাখিছোঁ। থৈছোঁ। আপোনাৰ ছোৱালী মই ক'ৰ পৰা উলিয়াই দিম? আমি ছোৱালীজনী লুকুৱাই থোৱা নাই নহয়। ৰাতিটোৰ ভিতৰতে ছোৱালীজনী নোহোৱা হ'ল বুলি ক'লেই মই মানি ল'ম বুলি আপুনি কিয় ভাবে? নাই, যেতিয়া আপুনি মানি ল'ব লাগিব। তাই মোৰ ছোৱালী। আপোনালোকৰ ঘৰৰ কোনোবা এটা চুকত পৰি থকা তাই কোনো অলাগতিয়াল সামগ্ৰী নহয় যে আপুনি নাই বুলি ক'ব, আৰু তাকে মানি লৈ মই সুদাহাতে ইয়াৰ পৰা ওলাই গুচি যাম। শুনক, আপুনি যিমানে চিঞৰ বাখৰ নকৰিলেও মই তাইক উলিয়াই দিব নোৱাৰো। আপুনি উলিয়াই দিবই লাগিব। আপোনালোকে তাইক বোৱাৰী হিচাপে মানি ল'ব পৰা নাই, নালাগে ল'ব। তাই ঘূৰি অহাৰ পিছত সিহঁতৰ ডিভৰ্চৰ ব্যৱস্থা মই কৰি দিম। মোক মাত্ৰ মোৰ ছোৱালীজনী লাগে। নালাগে তাই এইখন ঘৰত থাকিব। তাইক ভৰণ পোষণ দিয়াৰ সামৰ্থ্য অন্ততঃ মোৰ আছে। সিমানখিনি সামৰ্থ্য আছেই যদি তাইক ইয়ালৈ পঠিয়াই দিছিল কিয়? ৰঞ্জনক তেখেতসকলে পঠিয়াই দিয়া নাছিল, মই নিজ ইচ্ছাৰে আনিবলৈ গৈছিলোঁ। নিজ ইচ্ছা মতে কাম কৰা নহয়, এতিয়া কেনেকৈ চম্ভাল? চম্ভাল ছোৱালী বিচাৰি কেনেকৈ যুঁজ কৰিছে দেখিছ নহয়। এতিয়া ক'ৰ পৰা উলিয়াই দিয়? উলিয়াই দে। মানুহৰ ইমান ডাঙৰ ডাঙৰ কথা শুনি থাকিবলৈ মোৰ ধৈৰ্যও নাই আৰু সময়ো নাই। আৰু শুনক, আপোনাৰ ছোৱালী মৃত্তিকে আপোনালোকৰ ঘৰৰ পৰা লৈ আহিছিল, গতিকে তাকে কওক, মোক কৈ থাকি লাভ নাই। মৃত্তিক, ছোৱালীজনী মোক লাগিবই, আৰু এইটোৱেই মোৰ শেষ কথা। ভুল কৰিছোঁ, দুখ কৰিছোঁ, স্বীকাৰ কৰিছোঁ। যদি শাস্তি পোৱাৰ যোগ্য তেনেহ'লে শাস্তি দিয়ক, কিন্তু মোৰ ছোৱালীজনীৰ ওপৰত ইমান অত্যাচাৰ কিয় কৰিব? আৰু তাইতো নিজেই তেওঁলোকৰ ঘৰলৈ যোৱা নাছিল। তই ভুল কৰিলি দাদা, তই সঁচাকৈ ভুল কৰিলি। কি? তই ৰঞ্জুনক উভতাই আনিব নালাগিছিল। ৰঞ্জুন তোৰ বৌ হয় কাবেৰী। বা, যিগৰাকী মানুহজনীয়ে ঘৰখনৰ মান সন্মান হেক কৰি এতিয়া কোন ক'ত থাকিব লগা হয় তাৰো ঠিক নোহোৱা কৰি দিছে, সেইজনী মানুহৰ নাম কাঢ়িলে জগৰ লাগেনে? মই মা দেউতাৰ ওচৰত নিজৰ ভুল স্বীকাৰ কৰিবলৈ যাবলৈ ওলাইছোঁ পলাশ। নিজৰ মাক দেউতাকক দুখ দি পৃথিৱীৰ কোনো সন্তানে যে সুখী হৈ থাকিব নোৱাৰে, সেই কথা মই আজি ভালকৈ উপলব্ধি কৰিছোঁ। মই মোৰ সন্তান হেৰুৱাই যি যন্ত্ৰণা পাইছোঁ, সেই যন্ত্ৰণা মোৰ মা দেউতাই গোটেই জীৱন ধৰি পাই থাকক, সেয়া মই কেতিয়াও নিবিচাৰোঁ।